পাঁচোটা সমষ্টি আমাৰ ভাল হ'ব। ৰাজ্যখনৰ অৱস্থা খুব বেয়া। গুৱাহাটীত থাকোঁতে বহু কথা বুজিব পৰা নাযায়। গাঁৱৰ সকলো শ্ৰেণী ৰাইজৰ মনবিলাক খুব বেয়া। মই ডাইৰেক্টলি আহি আছোঁ এতিয়া টি গাৰ্ডেন এটা এৰিয়াৰ পৰা। আপুনি ভাবিব নোৱাৰে, যি টি গাৰ্ডেনত 350 টকা তেওঁলোকক দৈনিক হাজিৰা দিম বুলি কৈছিলে, ATC বাগান যিখন ডাইৰেক্ট গভৰ্ণমেণ্টে চলায়, সেই বাগানৰ এতিয়া দৈনিক মজুৰি 205 টকা কৰিছে কেইদিনমানৰ আগত। 205 টকা কেইদিনমানৰ আগলৈকে 250 টকা আছিল, 205 টকা। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই এতিয়া আৰু আপোনাৰ এনেকুৱা ধৰণৰ এটা বেপৰুৱা ভাৱ হৈছে, তেওঁৰ ৰিজৰ্টত যাবৰ কাৰণে এতিয়া মূল যিটো আমাৰ জখলাবন্দা, সেই জখলাবন্দাৰ গুৰুত্বই কমি যাব। আপোনালোকে ইয়াত আহি কথাবিলাক ঢুকি নাপায়হি, এতিয়া বেলেগ এটা ৰাস্তা বনাইছে তেওঁ ৰিজৰ্টত গৈ, তাৰপৰাহে আপোনালোকে উজনিলৈ যাব পাৰিব। গতিকে এই ধৰণৰ বেপৰুৱা ভাৱ যে হৈছে, এইটো পতনৰ লক্ষণ। আজি আপোনালোকে দেখিছে বস্তু বাহিনীৰ দামে আপোনাৰ একেবাৰে জুই চাই। যিসকল মানুহে, বঙালী হিন্দু মানুহে তেওঁলোকক ভোট দিছিল, যিসকলে ব্যৱসায় কৰি খায়, সেই লোকসকলৰ এতিয়া দোকান পোহাৰ আপোনাৰ একেবাৰে নচলা হৈছে, পৰিয়াল নচলা হৈছে। মৰাণ মটক মানুহসকলকতো আপোনাৰতো মনটো বেয়াই। আজি আপোনাৰ আহোম সম্প্ৰদায়ৰ লোকটো তেওঁ বেয়াই পায়, চুতীয়া সম্প্ৰদায়ৰ লোকৰো মনবিলাকো বেয়া। আপোনাৰ কুৰাজবংশী লোকসকলৰো আপোনালোকে দেখিছে যে এই হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি এটা অনাস্থা। গতিকে এতিয়া তেওঁলোকে সকলো কথা বাদ দি এতিয়া শৰণাপন্ন হ'ব গৈছে মিয়া, যি মিয়াৰ ভূত নালাগে বুলি হুঁচাৰ হৈছিল। বিধানসভাৰ মজিয়াত একেবাৰে আপোনাৰ গগন ফাটি একদম চিঞৰ দিছিল যে যি শৰণাপন্ন হৈছে মিয়াৰ শৰণাপন্ন হৈছে, মিয়াক হস্তাংগ প্ৰণাম কৰি কৈছে ভিক্ষান দে ভিক্ষান দে। সেই অৱস্থা আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া হৈছে। যিকোনো প্ৰকাৰে তেওঁক ক্ষমতা লাগে। আজি পুৰণা BJP-বিলাকক বোধহয় এতিয়া BJP-ৰ অৰিজিনেল লোকসকলে বোধহয় আজি গুৰুত্ব পাইছে, আৰু সেইকাৰণে তেওঁ ভাবিছে যে তেওঁৰ লগত থকা যিসকলক তেওঁ ইমান দিন, পুৰণা BJP-সকলক তেওঁ গুৰুত্ব দিয়া নাছিল, BJP-ৰ কেন্দ্ৰীয় নেতৃবৃন্দই তেওঁলোকক ভাল ভাল পদো দিয়া আৰম্ভ কৰিছে। গতিকে এতিয়া তেওঁ যিকোনো প্ৰকাৰে অবৈধে আপোনাৰ পথ অৱলম্বন কৰি বৈতৰণী পাৰ হোৱাৰ লক্ষ্য লৈছে। আজি আপোনালোকে দেখিছে যে আমাৰ অসমৰ আৰক্ষীৰ এটা সুনাম আছে, 99.99% আমাৰ আৰক্ষী আমাৰ অনেষ্ট। আমাৰ অল ইণ্ডিয়াতে আমাৰ ইয়াত এটা আভিজাত্য আছে, আমাৰ সুনাম এটা আছে। কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হোম মিনিষ্টাৰ দায়িত্ব লোৱাৰ পাছত 0.01%ক তেওঁ একেবাৰে ৰাজনৈতিকভাৱে এনেধৰণেৰে তেওঁৰ আপোনাৰ কথামতে চলা আৰম্ভ কৰিছে। আপোনাৰ ভিডিঅ' ফুটেজ SPয়ে নিজে দেখে যে এইজনটো ক্ৰিমিনেল, তাৰপিছতে আপুনি ভাবিব নোৱাৰে এজন ক্ৰিমিনেল ডকাইত মাৰ্ডাৰ কৰা লোকক পুলিচে ধৰিব আহিছে। এজন মন্ত্ৰীয়ে সেই সময়ত উপস্থিত হৈ ক'লে যে আজি আপুনি কৰিব নালাগে, এই খেলখনত তেওঁ বৰ সহায় কৰিছে, পিছত কৰিব। সেই পৰ্যায়ত আজি ৰক্ষণাবেক্ষণ দিছে হিমন্ত বিশ্ব শৰ্মা আজি গৃহমন্ত্ৰী হোৱাৰ পিছত। আজি আমাৰ MLA কনভয়ত আজি আঘাত কৰিছে, এবাৰ MLA কনভয়ত আপোনাৰ আজি গাড়ী ভাঙিছে, MLAক আজি আক্ৰমণ কৰি একেবাৰে মাৰি পেলাব বিচাৰিছে। কোনবিলাকে? সাধাৰণ মানুহে নহয়, যিবিলাক মিয়া ক্ৰিমিনেল, যিবিলাকে মাৰ্ডাৰ কৰি পেলাই আজি আছে আপোনাৰ কি সেই বেৰলত আছে, তেওঁলোকে জামিনত আছে, সেই লোকসকলক ব্যৱহাৰ কৰি বৈতৰণী পাৰ হ'ব খুজিছে। বাকীটো আপোনালোকে অফিচাৰ চফিচাৰক বাদাবী হুমকি গোটেই আপোনাৰ একেবাৰে কেম্পেইন কৰিব নোৱাৰা এটা অৱস্থা কৰিছে। গতিকে তেওঁলোকক মানুহ নাই, তেওঁলোকৰ লগত মানুহ তেওঁলোকৰ নাই। গতিকে তেওঁ পৃথিৱীৰ ভিতৰত যিমান আপোনাৰ কাৰণ তেওঁতো আগৰ পৰা অলপ তেজ ভাল পোৱা মানুহ, গতিকে তেজৰ লগত তেওঁৰ সম্বন্ধ, গতিকে তেজ ভাল পোৱা মানুহকতো মানুহে ভয়ে কৰে। গতিকে তেজ ভাল পোৱা মানুহটোৱে এতিয়া তেজৰ বোলে পিপাহু হৈ গৈছে, কাক কাক তাৰ তেজ লাগে, তাৰ কাৰণে মানুহ মাৰিবৰ কাৰণেও তেওঁ চিন্তা নকৰে। মোৰ ছিকিউৰিটিয়ে উদ্ধাৰ কৰি দিছে, আজি মোৰ এস্কৰ্ট আছিল, নকৈ নেবেলি এস্কৰ্টখন লৈ গুচি গ'ল। মোৰ আজি ইমান দিনৰ MLA হোৱা আগৰ পৰা মোৰ আপোনাৰ পাইলট হেৰি আছে, হাউচ গাৰ্ড আছিল, সেইখিনিও আপোনাৰ নাইকিয়া কৰি দিলে। তাৰমানে যিকোনো প্ৰকাৰে তেখেতে নিৰ্বাচনী বৈতৰণী পাৰ হ'ব লাগে। সেইকাৰণে আজি আমি আপোনালোকৰ ওচৰলৈ আহিছোঁ। আমি আমাৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াকো আমি অভিযোগ কৰিছোঁ যে তাৰ SP যিজন OC আজি আপোনাৰ জোনমণি ৰাভাৰ কেছত বদলি কৰা হৈছে, অকল এই নিৰ্বাচনত সহায় কৰিবৰ কাৰণে সেই থানাখনত আকৌ তেওঁলোকে আহিছে, বদলি কৰি আনিছে আৰু একেবাৰে তেওঁ অৰাজকতাৰ সৃষ্টি কৰিছে। SPগৰাকীয়েও আমাৰ মুখৰ আগত ক'লে যে এইটো ক্ৰিমিনেল, SDPয়ে ক'লে আমাৰ
শিৱামণি বৰা আৰু বাকী এম এল এৰ সন্মুখত অঁ এজনক আজি এৰেষ্ট কৰিম, কিন্তু কোনোবা ফোন কৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ হস্তক্ষেপত এইবিলাক এৰেষ্ট কৰিব পৰা নাই, এৰেষ্ট নকৰে তেওঁলোকে। অৰাজকতাৰ সৃষ্টি কৰি যিটো কৰিছে এইটো কিন্তু তেওঁৰ ভাল লক্ষণ নহয়। যেতিয়া মানুহৰ পতন হয় তেতিয়া এনেধৰণৰ কাম হয়। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যে পতন হ'ব সেই কথাটো আজি অনিবাৰ্য। আমাৰ এটা ডিচিপ্লিন আছে, আমাৰ গোটেই কথাখিনি অলৰেডি আমাৰ ৰিপৰ্ট দিয়া হৈছে। এতিয়া মই আপোনাৰ আহি আছোঁ, আহি পেলাই আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া আনুষ্ঠানিকভাৱে এই গোটেই পাঁচোটা ছিটৰ কথাবিলাক আপোনালোকক ব্যক্ত কৰিব। আপোনালোকৰ এই কথাখিনি মই একেবাৰে মোৰ টাইটলি মই এইটো একো ক'ব নোৱাৰিম। মই এজন ডিচিপ্লিন চলজাৰ, গতিকে জিতেন্দ্ৰ সিং ডাঙৰীয়া আছে, ভূপেন বৰা ডাঙৰীয়া আছে, আনুষ্ঠানিকভাৱে আজিৰ ভিতৰতে আপোনালোকক এটা ইংগিত দিব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।